নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কেডুকে চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত অসমীয়াৰ কেইটামান সম্ভাব্য প্ৰশ্ন উত্তৰ আলোচনা কৰিম টপিক ৱাইজ আমি যিকেইটা আলোচনা কৰিছোঁ অসমীয়াত সেইকেইটাৰ ওপৰত সম্ভাব্য প্ৰশ্ন উত্তৰ আমি আলোচনা কৰিম আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব এনেদৰে ছাবস্ক্ৰাইব বাটন পাব তাতে ক্লিক কৰি কিনে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে এডুকেৰ আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যৰ পিতৃস্বৰূপ অসমীয়া সাহিত্যৰ পিতৃস্বৰূপ হৈছে শ্ৰীমন্ত শংকৰদেৱ অপশ্যন এটো শুদ্ধ হ'ব অপশ্যনকেইটা পঢ়ি নিদিও যিটো শুদ্ধ উত্তৰ হয় সেইটো কৈ যাম দ্বিতীয় প্ৰশ্ন আছে নিম্নলিখিত কোনজন প্ৰাক শংকৰী যুগৰ কবি নহয় এতিয়া প্ৰাক শংকৰী যুগ মানে কোনটো হয় শংকৰী যুগৰ আগৰ শংকৰী যুগৰ আগৰ যুগটো হৈছে প্ৰাক শংকৰী যুগ প্ৰাক শংকৰী যুগত বিখ্যাত পাঁচজন কবি আছে সেইকেইজন কোন হয় সেইকেইজন হৈছে সৰস্বতী হেম সৰস্বতী হেম সৰস্বতী হৰিবৰ বিপ্লৱ হৰিবৰ বিপ্ৰ কবিৰত্ন সৰস্বতী ৰুদ্ৰ কন্দলী আৰু মাধৱ কন্দলী এইকেইজন হৈছে এই পাঁচগৰাকী হৈছে প্ৰাক শংকৰী যুগৰ বিখ্যাত কবি গতিকে ইয়াতে আমাৰ শ্ৰীমন্ত শংকৰদেৱো আছে শ্ৰীমন্ত শংকৰদেৱ প্ৰাক শংকৰী যুগৰ কবি নহয় তেখেত হৈছে শংকৰী যুগৰ বা বৈষ্ণৱ যুগৰ কবি গতিকে অপশ্যন ডিটো কাৰিক হব নেক্সট তিনি নম্বৰত আছে হেম সৰস্বতী বিৰচিত হৰ গৌৰী সংবাদ পুথিখনৰ মূল হৈছে হেম সৰস্বতীয়ে হৰ গৌৰী সংবাদ কোনখন পুথিৰ আধাৰত লিখিছে আৰু সেইটো হৈছে অপশ্যন এ কালিকা পুৰাণ কালিকা পুৰাণৰ ওপৰত ভিত্তি কৰি কেনে হৰগৌৰী সংবাদ পুথিখন লিখিছে হেম সৰস্বতীয়ে আৰু ইয়াতে পদৰ সংখ্যা কেইটা আছে পদৰ সংখ্যা আছে আঠশ নিৰান্নব্বৈটা এইট হাণ্ড্ৰেড নাইনটি নাইনটা এইট হাণ্ড্ৰেড নাইণ্টি নাইনটা পদ আছে নেক্সট আহিছোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ নিম্নলিখিত কুঞ্জন শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষাগুৰু অনন্ত কণ্ডলী মাধৱ কণ্ডলী মহেন্দ্ৰ কন্দলী ৰুদ্ৰ কণ্ডলী আমাৰ গোটেইকেইটাতে কন্দলী কণ্ডলী আছে গতিকে কনফিউজ নহ'ব ইয়াৰে শুদ্ধটোতো হৈছে অপশ্যন চি মহেন্দ্ৰ কন্দলী নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম উপাখ্য়ান হৈছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম উপাখ্যান হৈছে হৰিশ্চন্দ্ৰ এইটো এনেদৰে মনত ৰাখিব আপোনালোকে আমাৰ ভাৰতৰ সৰ্বপ্ৰথম চলচ্চিত্ৰ কি হয় ফিচাৰ ফিল্ম কি হয় ৰাজা হৰিশ্চন্দ্ৰ ৰাজা হৰিশ্চন্দ্ৰ হৈছে আমাৰ ভাৰতৰ প্ৰথম ফিচাৰ ফিল্ম এনেদৰে আপোনালোকে মনত ৰাখিব আৰু শ্ৰীমন্ত শংকৰদেৱ হৰিশ্চন্দ্ৰ আৰু এই হৰিচন্দ্ৰৰ কাহিনীটো মূল কি হয় কাহিনীৰ মূল কি হয় মাৰকন্দেয়াৰকণ্ডেয়ৰ পৰা আধাৰ কৰি কিনে মানে মাৰকণ্ডেৰ পৰা এই বেচ কৰি কিনে হৰিচন্দ্ৰ এই পুথিখন লিখিছিল শ্ৰীমন্ত শংকৰদেৱে আৰু ইয়াৰে সপ্তম আৰু অষ্টম অধ্যায়টোৰ পৰাহে লিখিছে মানে সপ্তম আৰু অষ্টম অধ্যায়ৰ যিকেইটা কাহিনী আছে সেইকেইটা কাহিনী লৈ কিনেহে শ্ৰীমন্ত শংকৰদেৱে এই হৰিচন্দ্ৰ উপাখ্যানটোত লিখিছিল নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম গীতটি হৈছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম গীতটি হৈছে মন মেৰী ৰাম চৰণ হি লাগু অপশ্যন এটো শুদ্ধ নেক্সট আছে শংকৰদেৱ আৰু মাধৱদেৱৰ বৰগীতক ছং চেলেষ্টিয়েল বুলি কোনে আখ্যা দিছিল ডক্তৰ বাণীকান্ত কাকতি নে কালিৰাম মেধি এই দুটাৰ এটা হ'ব ডক্টৰ বাণীকান্ত কাকতিয়ে কি বুলি আখ্যা দিছিলে নবেল নাম্বাৰছ নবেল নাম্বাৰচ বুলি আখ্যা দিছিল আৰু কালিৰাম মেধিয়ে কি বুলি আখ্যা দিছিল দিছিল চং চেলেষ্টিয়েল বুলি আখ্যা দিছিল অপশ্যন বিটো কাৰেক্ট হ'ব শ্ৰীকৃষ্ণ কীৰ্তনৰ ৰচক হ'ল শ্ৰীকৃষ্ণ কীৰ্তনৰ ৰচক হৈছে বড়ো চণ্ডি দাস অপশ্যন চি টো শুদ্ধ অসমীয়া নাট্য সাহিত্যৰ জন্মদাতা হ'ল অসমীয়া নাট্য সাহিত্যৰ জন্মদাতা হৈছে শ্ৰীমন্ত শংকৰদেৱ অপশ্যন চি টো শুদ্ধ হ'ব ইয়াৰে পিছত আছে মাধৱদেৱৰ একমাত্ৰ নাটখন হৈছে মাধৱদেৱৰ একমাত্ৰ নাটখন কি হয় অৰ্জুন ভঞ্জন অপশ্যন ডিটো শুদ্ধ হ'ব অৰ্জুন ভঞ্জন ইয়াৰে পিছত আছে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পি এইচ ডি ডিগ্ৰী লাভ কৰা প্ৰথম অসমীয়াজন হৈছে কোনজন হয় ডক্টৰ বাণীকান্ত কাকতি ঊনৈছশ পয়ত্ৰিশ চনত কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পি এইচ ডি ডিগ্ৰী লাভ কৰিছিল ইয়াতে মই লিখি দিছো এইটো হৈছে স্কুলৰ পাঠ্যক্ৰমৰ পৰা মই এই লাইনটো তুলি দিছো ঊনৈছশ পয়ত্ৰিশ চনত কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পি এইচ ডি ডিগ্ৰী লাভ কৰিছিল তাৰ আগতে সেই বিশ্ববিদ্যালয়ৰ পৰা কোনো অসমীয়াই এই ডিগ্ৰী লাভ কৰা নাছিল ইয়াৰ আগত কোনোৱে লাভ কৰা নাছিল তাৰমানে কি হল ডক্টৰ বাণীকান্ত কাকতিয়ে হৈছে প্ৰথম অসমীয়া যিয়ে নেকি কলিকতা বিশ্ববিদ্যালয়ৰ পৰা পি এইচ ডি ডিগ্ৰী লাভ কৰিছিল নেক্সট আছে নিম্নলিখিত কোনখন গ্ৰন্থৰ বাবে বাণীকান্ত কাকতিয়ে ডক্তৰেট ডিগ্ৰী লাভ কৰিছিল আপোনালোকে যদি আগৰ পেপাৰসমূহ চাই বাণীকান্ত কাকতিৰ এটা নহয় এটা প্ৰশ্ন আহি থাকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আছামিজ এইডছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট অপশ্যন চিটো শুদ্ধ হ'ব বাকী যিবিলাক আছে অপশ্যন গোটেইকেইটা কিন্তু ডক্টৰ বাণীকান্ত কাকতিৰে গ্ৰন্থ হয় শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি আছামিজ এইডছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ইয়াতে ডক্টৰ বাণীকান্ত কাকতিৰ কেইখনমান গ্ৰন্থ মই ইয়াতে উল্লেখ কৰি দিছোঁ পুৰণি অসমীয়া সাহিত্য কলিতা জাতিৰ ইতিবৃত্ত খাদ্য আৰু প্ৰেম পহিলা পুৰণি কামৰূপৰ ধৰ্মধাৰা দ্য মাডাৰ গডেজ কামাখ্যা দ্য বৈষ্ণৱেণ্ট এইকেইখন হৈছে ডক্টৰ বাণীকান্ত কাকতিৰ গ্ৰন্থ নেক্সট আহিছো তেৰ নম্বৰ প্ৰশ্নটোলৈ আজিলৈকে উদ্ধাৰ হোৱা প্ৰাচীন অসমীয়া পুথিৰ আটাইতকৈ পুৰণি পুথিখন হৈছে যিমানবিলাক প্ৰাচীন অসমীয়া পুথিৰ যিমানবিলাক উদ্ধাৰ হৈছে আজিলৈকে সেইকেইখনৰ ভিতৰত আটাইতকৈ পুৰণি কোনখন হয় আটাইতকৈ পুৰণি হৈছে প্ৰহ্লাদ চৰিত্ৰ কেতিয়াবা প্ৰহ্লাদ চৰিত্ৰ বুলিও দিব পাৰে প্ৰহ্লাদ চৰিত্ৰ বুলিও দিব পাৰে ক'ৰবাত ক'ৰবাত আছে প্ৰহ্লাদ চৰিত্ৰ আৰু ক'ৰবাত ক'ৰবাত আছে প্ৰহ্লাদ চৰিত্ৰ বিশেষকৈ স্কুলৰ পাঠ্যক্ৰমবিলাকত চৰিত্ৰ বুলি আছে আৰু যিবিলাক হায়াৰ ছেকেণ্ডেৰী বুক হওক বা ডিগ্ৰী লেভেলৰ বুক হওক সেইবিলাকত কি আছে চৰিত্ৰ বুলি উল্লেখ আছে আৰু এইখন পুথিত পথ কেইটা আছে পদ আছে এশটা ওৱান হাণ্ড্ৰেডটা পদ আছে আৰু এই পুথিখন কোনখন পুথিৰ আধাৰত লিখা হৈছে বামন পুৰাণৰ আধাৰত লিখা হৈছে বামন পুৰাণ গতিকে যদি সোধে যে প্ৰহ্লাদ চৰিত্ৰ পুথিখনৰ মূল কোনখন হয় তেতিয়াহ'লে আমি লিখিম বামন পুৰাণ আৰু এই পুথিখন কোনে লিখিছিল প্ৰহ্লাদ চৰিত্ৰ পুথিখন কোনে লিখিছিল আপোনালোকে এইটো কমেণ্ট বক্সত জনাব এইটো আপোনালোকৰ কাৰণে সমৰ্গ আহিছো নম্বৰ প্ৰশ্নটোলৈ প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা হৈছে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন এ বন কুঁৱৰী প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা হৈছে বন কুঁৱৰীয়ে লিখিছিল কোনে চন্দ্ৰ কুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালাই লিখিছিল আৰু প্ৰথমে কোনখন আলোচনীত প্ৰকাশ পাইছিল জোনাকী আলোচনীত জোনাকী আলোচনীৰ যিটো ফাৰ্ষ্ট এডিশ্যন আছিলে সেই ফাৰ্ষ্ট এডিশ্যনতে ফাৰ্ষ্ট এডিশ্যনতে প্ৰকাশ পাইছিল প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা বনকুঁৱৰী এইকেইখনো কিন্তু ৰোমাণ্টিক কবিতাই হয় জলকুঁৱৰী নিয়ৰ তেজীমলা এইবিলাকো কিন্তু চন্দ্ৰ কুমাৰ আগৰৱালাৰ ৰোমাণ্টিক কবি কিন্তু প্ৰথমখন হৈছে বন কুঁৱৰী নেক্সট আছে প্ৰথম অসমীয়া ছনেট হৈছে কোনখন হয় শুদ্ধ উত্তৰটো হ'ব প্ৰিয়তমাৰ চিঠি অপশ্যন ডিটো শুদ্ধ উত্তৰ হব লিখিছিল কোনে হেমচন্দ্ৰ গোস্বামীয়ে হেমচন্দ্ৰ গোস্বামীয়ে লিখিছিল প্ৰিয়তমাৰ চিঠি আৰু এইখনো জোনাকী আলোচনীত প্ৰকাশ পাইছিল কত প্ৰকাশ পাইছিল জোনাকী আলোচনীত প্ৰকাশ পাইছিল নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱৰ গুণমালা সম্পৰ্কে নিম্নলিখিত কোনটো অশুদ্ধ আমাৰ আমি অশুদ্ধটোহে বাচি উলিয়াব লাগে গুণমালা কুসুমালা চন্দ্ৰ ৰচিত হয়নে হয় এইটো শুদ্ধ হয় শ্ৰীমদ ভাগৱতৰ সংক্ষিপ্ত এইটোও শুদ্ধ হয় পদৰ সংখ্যা থ্ৰী ছেভেণ্টি ছেভেনটা তিনিশ সাতসত্তৰটা এইটোও শুদ্ধ হয় গতিকে আমাৰ ওপৰৰ এটাও নহয় অপশ্যন ডিটো শুদ্ধ হ'ব শ্ৰীমন্ত শংকৰদেৱৰ গুণমালা সম্পৰ্কে নিম্নলিখিত কোনটো অশুদ্ধ আমাৰ অপশ্যন ডিটো কাৰেক্ট হ'ব নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱৰ অনুবাদ গ্ৰন্থৰ শ্ৰেষ্ঠখন হৈছে কোনখন হয় দশম অপশ্যন চিটো শুদ্ধ হ'ব নেক্সট আছে শ্ৰীমন্ত শংকৰদেৱৰ ভক্তিমূলক ৰচনা ভক্তি ৰত্নাকৰ দেশ ভাষাত লিখিত শ্ৰীমন্ত শংকৰদেৱে ভক্তি ৰত্নাকৰ এই ভক্তিমূলক ৰচনাখন কোনখন ভা কোনটো ভাষাত লিখিছে সেইটো সুধিছে কোনটো ভাষাত লিখিছে অসমীয়া ব্ৰজাৱলী কোনটো বেয়া কাৰণৰ হয় আমি সন্ধিৰ ওপৰত অলৰেডি আলোচনা কৰিছো আপোনালোকে যদি চোৱা নাই চাব ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম কি দিছে তলৰ কোনটো স্বৰ সন্ধিৰ উদাহৰণ নহয় আমি নহয়টোহে বাচি উলিয়াব লাগে নে যোগ অন নয়ন এইটো স্বৰ সন্ধি হয় ইয়াতে কি আছে দ্বিতীয় নৰ দ্বিতীয় নত কি আছে একান আছে অৰ্থাৎ পিছত আমাৰ এ আছে পিছত কি আছে এ আছে অন আগত কি আছে অ আছে গতিকে এইটো কি আছে স্বৰ সন্ধি হয় স্বৰ বৰ্ণ আছে স্বৰ সন্ধি হ'ব নয়ন নয় যোগ অক নায়ক এইবিলাকৰ যিমানবিলাক যি নিয়ম আছে গোটেই নিয়মবিলাক বেলেগ এটা ভিডিঅ'ত পৃথক ভিতৰত অলৰেডি আলোচনা কৰিছোঁ আমি গতিকে নিয়মসমূহ ইয়াতে নকওঁ কোনটো শুদ্ধ উত্তৰ হয় সেইটোৱে কম অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব গাঁও যুগ অলিয়া গাঁৱলীয়া এতিয়া ইয়াতে চাওঁ ইয়াতেও কিন্তু স্বৰবৰ্ণ আছে ইয়াতো কিন্তু স্বৰবৰ্ণ আছে স্বৰ্বৰ্ণ থাকিলেও এইটো কি সন্ধি হয় এইটো হৈছে আমাৰ অসমীয়া সন্ধি কি সন্ধি অসমীয়া সন্ধি বাকীবিলাক হৈছে আমাৰ স্বৰ সন্ধি ভূ যুগ অন ভৱন এইবিলাক হৈছে স্বৰ সন্ধি অপশ্যন চিটো হৈছে আমাৰ অসমীয়া সন্ধি অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব এতিয়া আহিছোঁ আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্নটোলৈ এই প্ৰশ্নটো আমি যদিও আপোনালোকক বহুতে আকৌ এবাৰ দিব কৈছে সেইটো কাৰণে মই আকৌ এবাৰ বুজাই দিবলৈ লৈছো তলৰ কোনটো নত্ব বিধিৰ ফলত সৃষ্ট শব্দ পিণ্ড বণিক বীণা কণ এইকেইটা আমাৰ কি হয় স্বাভাৱিকতে হোৱা হয় বণিক বীণা কণ এই তিনিটা স্বাভাৱিকতে হোৱা হয় আমাৰ এন্সাৰটো অপশ্যন এটো হয় শুদ্ধটো পিণ্ড হয় কিয় হ'ল পিণ্ড আমাৰ এটা নিয়ম আছিলে কি নিয়ম আছিলে যে মূৰ্ধন্যত বৰ্গৰ লগত যেতিয়া নেকি দন্ত্য ন যুগ হয় দন্ত্য ন যুগ হয় তেতিয়া সেই দন্ত্য নটো কি হৈ যায় মূৰ্ধন্য ন হিচাপে হৈ যায় এতিয়া মূৰ্ধন্যত বৰ্গ বুলি কোৱাৰ লগে লগে আমাৰ পাঁচটা কি আছে বৰ্ণ আছে কি কি আছে মূৰ্ধন্যত মূৰ্ধন্য ঠ মূৰ্ধন্য দ মূৰ্ধন্য ধ মূৰ্ধন্য ন এতিয়া মূৰ্ধন্য দ এই মূৰ্ধন্য দ লগত কি হৈছে দন্তানটো কি হৈ গল এইটো কি আছিলে মূৰ্ধন্য বৰ্গৰ লগত যেতিয়া নেকি দন্ত্য ন যোগ হব তেতিয়া সেই দন্ত্য ন টো কি হৈ যায় মূৰ্ধন্য ন হিচাপে হৈ যায় আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম আপোনালোকে ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ